নমস্কাৰ মই চক্ৰপাণী পৰাশৰ আপোনালোকে চাবলৈ আৰম্ভ কৰিছে বাৰ্তালাপ আৰু বাৰ্তালাপৰ আজিৰ মোৰ অতিথি হৈছে এগৰাকী বিশেষ ব্যক্তি এগৰাকী উদ্যোগী খুব কম সময়ৰ ভিতৰত তেখেতে ব্যৱসায়িকভাৱে সফল হৈছে আৰু খুব কম সময়ৰ ভিতৰত তেখেত আজি কোটিপতি এগৰাকী ব্যৱসায়ী বুলিয়ে ক'ব লাগিব আৰু তেখেত আজি আমাৰ মাজত আহি উপস্থিত হৈছেহি মই আনখন স্ক্ৰীণত দেখুৱাইছোঁ বিতুপন দাস ডাঙৰীয়া আৰু তেখেতক প্ৰথমে মই স্বাগতম জনাইছোঁ দাদা নমস্কাৰ আপোনালোকক ধন্যবাদ জনাইছোঁ কাংকুলে বাৰ্তালাপ অনুষ্ঠানটো মই প্ৰায় প্ৰিয় বহুত চাওঁ আজি আপোনাৰ অনুষ্ঠানটোত নিজে আজি পাৰ্টিচিপেট কৰিব পাৰি বহুত নিজকে আনন্দিত আৰু আপোনাক ধন্যবাদ দিছোঁ মই আপোনাৰ বিষয়ে পঢ়িলোঁ শুনিলোঁ গম পালোঁ জানিলোঁ আৰু আমাৰ এটা সৰু প্ৰজা সৰু অফিচ ইয়াত আপোনাক কেনেকৈ বহিব দিছোঁ কিমান শুশ্ৰূষা কৰিছোঁ মই নাজানো তথাপি মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ যে আপুনি এই তিনি চাৰি বছৰৰ ভিতৰত আপোনাৰ যিখিনি কষ্ট সেইখিনিও আমি পাতিছোঁ মই সেইখিনি দৰ্শকক জনাবলৈ বিচাৰিম কেনেকৈ আহিছিল কি কোনখন ঘৰৰ পৰা আপুনি আহিছে সেয়াও মই ইতিমধ্যে গম পাওঁ এইটো ৰাইজৰ বাবে ধন্যবাদ প্ৰথম কথা হ'ল সঁচা কথা একদম সঁচা কথা মোৰ শিৱসাগৰত ঘৰ আৰু এখন বহুত ভিতৰুৱা গাঁৱৰ পৰা মই বিলং কৰিছোঁ আইলা মোৰ গাঁও মোৰ গাঁওখন নাওঁ আৰু আইলামুখ গাঁৱতে আৰু এজন বিশেষ ব্যক্তি আছে মহেন্দ্ৰ হাজৰিকা তেখেত মোৰ মৰ্ম দাদাই হয় তেখেতৰ গাঁওখন একেলগে এখন গাঁৱতে আমি বাস কৰোঁ আজিও মই তাতে বাস কৰোঁ আৰু এখন ভগা পজাৰৰ পৰাই ষ্টাৰ্ট কৰিছিলোঁ জীৱনটো আৰু সেইটো সময়ত একো নাছিল একদম জিৰ' আছিল সেই সময়ছোৱাত ৰিয়েলি ক'বলৈ গ'লে চৰকাৰে দিয়া এখন বি পি এল কাৰ্ডো মোৰ ঘৰত আছে আজিও আছে সেইখন হা দুটকীয়া চাউলৰ যিখন কাৰ্ড তাৰপৰা জীৱনটো ষ্টাৰ্ট কৰিলোঁ লাহে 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 পঢ়াত ভাল আছিলোঁ বৰ বেয়াও নাছিলোঁ বাট শাৰীৰিক অলপ অসুবিধাৰ কাৰণে বৰ বেছি পঢ়িব নোৱাৰিলোঁ মই আৰু দেউতাও ইনকাম নাছিল তেতিয়া জাল বাই খুৱাইছিল সেইটো মিছা নহয় দেউতাই ডাকঘৰত চাকৰিছিল পিছত চাকৰি পালে যেতিয়া গাঁৱত ডাকঘৰবিলাক হ'ল খুব বেছি বেছি ধৰি লওক আমি মই ডাঙৰ হ'লো আৰু তেতিয়া ক্লাছ নাইন টেন মানত তেওঁ চাকৰিটো পাইছে গাঁৱৰ ডাকঘৰত তেখেতৰ আগত ডাকঘৰত কৰা এক্সপিৰিয়েঞ্চ আছিলে সেইটো কাৰণে পালে ডাকঘৰত মানে তেওঁ চিঠি বিলাই ঘূৰি ফুৰা চিঠি ডাক আনে আৰু পিয়ন হিচাপে কাম কৰে আৰু তেতিয়া বহুত কম এমাউণ্টত এটা তেওঁ চেলাৰী আছিল আৰু সেইটো সময়ত মোৰ ভণ্টি দুজনী মই মোৰ মা দেউতা আৰু মোৰ বিশেষকৈ মানে মই ক্লাছ এইটৰ পৰা বহুত ৰোগী আছিলোঁ সেইটো সময়ত দেউতাই বহুত কষ্ট কৰি মোক ডাঙৰ দীঘল কৰিলে আৰু এটা সময়ত এনেকুৱা আছিলে মই জীয়াই থাকিম নে নাথাকিম সেইটো মানে সন্দেহ আছিল হাৰ্টৰ প্ৰব্লেম আছিল গেছৰ প্ৰব্লেম আছিল তাৰপিছত মেডিচিন খাওঁতে খাওঁতে মোৰ পাইলছৰ প্ৰব্লেম ষ্টাৰ্ট হ'ল মানে মই ভালকৈ থিয় হৈ থাকিব নোৱাৰোঁ মানে আৰু সীনমিন এজন ল'ৰা আছিল আৰু সেইটো সময়ত মই পৰীক্ষা যেতিয়া দিওঁ হাৰ্টৰ প্ৰব্লেম ষ্টাৰ্ট হয় ভয় এটা এনেও থাকেই পৰীক্ষা বুলি ক'লে আৰু সেই সময়ত মই মানে যেতিয়া ক্লাছ নাইনত মোৰ এতিয়াও মনত আছে এক্সট্ৰা মানে চিপ লৈ পিনি মই পৰীক্ষা দিছোঁ বেলেগ এটা ৰুমত আৰু সেই একেটা ঘটনাই ঘটিলে আকৌ হেৰিত টেষ্ট পৰীক্ষাত টেষ্ট পৰীক্ষা মই দুবাৰ দিছোঁ মেট্ৰিকৰ আগত মেট্ৰিক পৰীক্ষাও দুবাৰ দিবলগীয়া হৈছে বিকজ অৱ মাই হেল্থ হা তেনেকুৱাকৈ পঢ়াত যদিও ভাল আছিল কিন্তু মাষ্ট আমাৰ যিখন টিচাৰ আছিলে তেওঁলোকে বহুত মৰম কৰে মোক তেওঁলোকে তেওঁলোকৰ মানে প্ৰেৰণা পাই মই লাষ্ট ট্ৰাই কৰিলোঁ যে মেট্ৰিকটো পাছ কৰোঁ লাষ্টবাৰ মই পাছ কৰিলোঁ তাৰপিছত মই হাই ছেকেণ্ডেৰীত আহিলোঁ সেই সময়ছোৱালৈকে মোৰ মনত আছে মোৰ বেমাৰত যিমান পইচা দেউতা গ'ল তাৰ কাৰণে আমি উঠিব পৰা নাছিলোঁ নিজৰ ভণ্টিও ডাঙৰ হ'ল বিয়া দিবলগীয়া হ'ল তাৰপিছত মই হাই ছেকেণ্ডেৰীলৈকে মোৰ এখন চাইকেল লোন নাছিল বৰিশাগৰ হাই ছেকেণ্ডেৰী কমচে কম তিনি কিলোমিটাৰ ৰাস্তা হয় একদম আমি খোজকাঢ়ি অহা যোৱা কৰোঁ কেতিয়াবা চেণ্ডেলযোৰ টিং লগাই ল'বলগীয়া হয় ছিগিলে আৰু সেই সময়ছোৱাত ভাবিলোঁ পঢ়াটো যে যিহেতু মোৰ কি হৈছিলে মোৰ যিবিলাক লগৰ আছিল তেওঁলোকতো আগবাঢ়ি গ'ল মই দুই তিনি বছৰ যিহেতু ষ্টপ কৰিবলগীয়া হ'ল আৰু সেইটো সময়ত পঢ়াৰ ইচ্ছাটো লাহেকৈ অকণমান কমি গ'ল ভাবিলোঁ দেউতাক অকণমান মেণ্টেলি আৰু ফাইনেঞ্চিয়েল চাপৰ্ট কৰা কৰিম আৰু লগতে অকণমান নিজৰো এটা ইচ্ছা গ'ল যে কিবা এটা ব্যৱসায় ভিত্তিত কিবা এটা আৰম্ভ কৰোঁ তেনেকুৱাকৈ ড'ৰ টু ডোৰ প্ৰগ্ৰেম ষ্টাৰ্ট কৰিলোঁ গুৱাহাটী ইয়াৰ পৰা ফেঞ্চি বজাৰৰ পৰা বস্তু গাঁৱে গাঁৱে বিক্ৰী কৰিব লাগে গাঁৱে গাঁৱে বিক্ৰী কৰিবলৈ ষ্টাৰ্ট কৰিলোঁ সেইটো সময়ত মানে লাইটাৰ পাইপ গেছৰ কিছুমান বস্তু আৰু কেনেকুৱা কিবা এই ফ্ল'ৰ ক্লিনাৰ ফ্ল'ৰ চাফা কৰা এনেকুৱা হেৰি আছে ন ৰবৰ টাইপৰ যে চুচিব পাৰে তেনেকুৱা ধৰণৰ কিছুমান বস্তু লৈ পিনি গাঁৱে গাঁৱে ছেলচ ষ্টাৰ্ট কৰি লওঁ আৰু সেইটো সময়তো মই গাঁৱত গ'লেও কি হয় নিজৰ ইমান হেল্থৰ ইছ্যু আছিল মই একো খাব নোৱাৰোঁ ক'তো এটা আপেল লৈ যাওঁ মই এতিয়াও মনত যে আপেল লৈ যাওঁ কেইটামান আঙুৰ লৈ যাওঁ পানী বটল এটাত আৰু এটা বস্তু মোৰ লগত থাকে সেইটো হ'ল অ' আৰ এলৰ পেকেট লগত লৈ থাকোঁ সেইটো লৈ গৈ মানে গাঁৱে গাঁৱে মানে যাওঁ আৰু খুব কষ্ট কৰিলোঁ কষ্ট কৰি কৰি দিনটো নিজৰ মানে যিখিনি লাগে দেউতাক নোখোজাকৈ লাহে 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 কৰিবলৈ ষ্টাৰ্ট কৰিলোঁ জীৱনত প্ৰথমখন দুচকীয়া বাহন এখন লৈছিলোঁ দেউতাক ক'লোঁ গাঁৱতে এখন মানে এন এলেমেল ভেচপাৰ এখন আছিল আৰু দাদা মানে বহুত ওখ বেট ধুনীয়া তেওঁ টেক্স অফিচাৰ হয় এতিয়া অফিচাৰ এংকৰ আছে তেখেতৰ যিটো দত্ত যিটো নামটো যিটো গগৈ তেখেতক মোৰ ঘৰৰ আগতীয়া যায় মই চাওঁ যে গাড়ীখন ভাল লাগে কিনিব কিনিব পৰা যায় নেকি তাৰপিছত এদিন খবৰ পালোঁ দাদাই গাড়ীখন বিক্ৰী কৰিব দেউতাক ক'লোঁ দাদাই গাড়ীখন বিক্ৰী কৰিব এই গাড়ীখন মোক লাগে আৰু মই মোৰ যোৱা মোৰ ভণ্টীয়েও সৰুতে বিয়া দি হ'ল ভণ্টীয়েতো স্বাস্থ্য ভাল সৰুতে বিয়া দিয়া হ'ল তাই ক্লাছ মানে মেট্ৰিক দিওঁতে তাৰপাছত লাষ্টত গৈ সেই জোঁৱাই পৰা অলপ পইচা ললো মোৰ ওচৰতো অলপ পইচা আছিল তেৰ হাজাৰ টকাত সেই ভেজপাখন ললো কিনিলো সেইখন ভেজপা লৈ মই আকৌ আৰু বেছি মানুহৰ ওচৰত যাব পৰা হলো তেনেকুৱাকে ষ্টাগল কৰিলো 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 এনেকুৱাও কাম কৰিছো মই বজাৰতো পঢ়িছো মঙ্গলবাৰ বজাৰ বুলি আমাৰ এখন ওচৰতে বজাৰ আছে সপ্তাহিক বজাৰ তাতো বহোঁ কি বিক্ৰী কৰিছিলে যে সেইটো এটা মানে ৰহস্যজনক কাহিনী সেইটো দিন আছিলে মাঘৰ বিহু মাঘৰ বিহুত দেউতাক সুধিলোঁ দেউতা এইবাৰ কাপোৰ কানি ল'বৰ কাৰণে কিবা হ'বনে দেউতাক কৈছে নাই পইচা পাতি নাই এইবাৰ বোনাচো সৰুকৈ বোনাছ এটা পায় সেইটোও নাই কৈছে মোৰ ওচৰত মাত্ৰ মোৰ অলপ দিনৰ আগত মানে গাৰ অসুখ হ'ল পইচা অলপ ক'লোঁ তেখেতক তাৰপিছত সেই মঙ্গলবাৰ বজাত মই ভাবিলোঁ কি দেউতা আজি এটা কাম কৰোঁ বিহুৰ বজাৰ আমি মানে মঙ্গলবাৰ বজাৰতে পঢ়ি কৰিব লাগিব দেউতা মই চাইকেলতে গ'লোঁ গৈ পিনি তেখেতে আমাৰ খৰিসাগত এখন কলিতা দোকান বুলি আমাৰ এখন বৰ্তাই হয় আৰু হে তেখেতৰ এখন পুৰণা দোকান আছে গেলামালৰ দোকান তাৰপৰাই হ'লছেলত তিল গুড় মাটিদাইল চিৰা কিনি আনি কিনি আনিলোঁ আকৌ বেলেঞ্চত আনিছোঁ যে বৰ্তাক কৈছে যে আমি কৰি লৈ যেতিয়া ৰাতি হুচাব হ'ব তেতিয়া হিচাপটো একেলগে দিম খালি আপুনি আমাক যিমান পদাৰ্ট বস্তু লাগে দিব তেখেতেও আমাক দিলে সেই ডাকঘৰ ফ্ৰণ্টতে এখৰ জেগাত বস্তুখিনি বিকিবলৈ ষ্টাৰ্ট কৰিলোঁ দেউতাই মই আৰু সেইদিনৰ মনত আছে সেই বয়ত্ৰিশ নে পয়ত্ৰিশ টকা লাভ হৈছিলে সেই দিনটো আৰম্ভণি তাৰপিছত গৈ পিনি সেই পইচাই কাপোৰ কানি লৈ বজাৰ বজাৰ কৰি ঘৰত আহিলোঁ তেনেকুৱা বহুত দিন পাৰ হৈছে তাৰমানে বহুত তেনেকুৱা বহুত স্মৰণীয় দিন আছে লাষ্ট তেনেকুৱাকৈ কৰোঁতে কৰোঁতে মই এদিন এটা শিৱসাগৰতে থলুৱা এটা কোম্পানী ডাৰেক চেলিং কোম্পানী এটা জন্ম হৈছিলে ডাৰেক চেলিঙৰ নামত বহুত কোম্পানী জন্ম হৈছিলে কিন্তু থলুৱাকৈ তেওঁলোকে ষ্টিল আলমেৰা কিবি এনেকুৱা এটা হেৰি কৰিছিলে তাৰপিছত আপোনাৰ ইনভাৰ্টাৰ বেটেৰী ইনভাৰ্টাৰ তাৰপিছত সেইখিনি এটা কৰিলে কি টাৰ্গেট এটা এচিভ কৰিলেতো দিব গাড়ীখন ঠিক আছে টাৰ্গেট যদি এচিভ কৰিলে গাড়ী দিয়ে টাৰ্গেট এচিভ কৰিবলৈ মই কাম কৰি ৰেডি আছোঁ আৰু সেইটো সময়ত মোৰ এটা কি আছিলে এটা কাহিনীও আছিলে যে গাড়ী এখন মোক লাগে বুলি ভিতৰৰ পৰা মই ভাবি আছিলোঁ গাড়ীখন লাগে মোক চাৰিচুকীয়া গাড়ী এখন লাগে তেতিয়া মই বিয়া কৰালোঁ নগাঁও অহাৰ পৰা আৰু তেতিয়া মোৰ মানে ধৰি লওক হ'বলগীয়া বাচ্ছাটো আহিবলগীয়া আৰু ন মাহমান হৈ আছে আঠ ন মাহমান এনেকুৱাই হৈ আছে তাৰপিছত মই আকৌ মিছেজক এটা প্ৰমিছ কৰিছিলোঁ যে হেৰি তোমাক মই প্ৰমিচ কৰিছোঁ তেতিয়া মই আকৌ ঘৰ উঠি পোৱা হওঁতে বাছত আহিছোঁ বিয়া পতাৰ পিছত ৰহাৰ পৰা এখন ইণ্ডিগ' গাড়ী লৈ পিনিহে মই মানে ঘৰ উঠিব গৈছোঁ তেনেকুৱা পৰ্যায়ত তাৰপিছত মই তেখেতক মানে মোৰ এটা ইজ্জতৰ কথা লাগিলে আৰু লগাৰ পিছত ভাবিলোঁ যেনে এখন গাড়ী লাগে একো নহ'লেও চচু বাইলীয়ে যাব লাগে গাড়ী এখন লাগে হা নিজৰ ফেমিলিটোৰ কাৰণে লাষ্টত গৈ মই সেই অপশ্যনটো যেতিয়া পালোঁ চেণ্টাৰ এখন গিফ্ট দিব কাম কৰিব লাগে কামলাকে ক'লোঁ কামলাত কমচে কম এক মাহৰ ভিতৰত মই এটা এচিভমেণ্ট কৰিলোঁ চেণ্ট্ৰৰ গাড়ী এখন আৰু চেণ্ট্ৰৰ গাড়ীখন এচিভমেণ্ট কৰিছোঁ তেওঁলোকে অকল ডাউন পে'মেণ্টহে দিব ই এম আই ই এম আই খিনি মই মাৰিব লাগিব আৰু মই ভাবিলোঁ এটা ৰিস্ক লৈ চোৱা যাওক ই এম আই যদি আঠ হাজাৰ দহ হাজাৰ টকা আহে কথা নাই তেতিয়া মোৰ পিছফালে যদি জুই লাগে মই ৰকেটৰ নিচিনা দৌৰিব পাৰিম এইটো নিজে এটা চেলেঞ্জ লৈ ল'লোঁ লৈ পিনে কি কৰিলোঁ ঘৰত গম নোপোৱাকৈ কাম কৰা ষ্টাৰ্ট কৰিলোঁ আৰু যিদিনাখন এচিভ কৰিছে এচিভ কৰিছোঁ এচিভ কৰাৰ দিনা দেউতাক আহি গলা কৈছোঁ দেউতা ৰাতিপুৱা সময়ত মই গাড়ীখন আনিব যাওঁ দেউতাক কৈছোঁ দেউতা মই হেৰি গাড়ী এখন আনিব যাওঁ দেউতা কৈছোঁ তই পাগল হৈছোঁ এই বোৱাৰী কাইলৈ পৰহিলৈ ডেট আছে ডেলিভাৰী ডেট মানে হা তই গাড়ী আনিব যাওঁ মই বোলো নহয় দেউতা মই গাড়ীখন গিফ্ট পাইছোঁ দেউতাই বিলিভ কৰা নাই মই টকা পোন্ধৰশ দিছোঁ তেতিয়া বাৰশ তেৰশ মান টকা এপেটিছ টিং আহে মানে টিং আহে মোৰ নামটো মনত আছে আৰু গেছটো বনাবৰ কাৰণে দেউতাক পইচা পোন্ধৰশ দিলোঁ দেউতাই সেইটো তেতিয়ালৈকে বিলিভ কৰা নাই গাড়ীখন আনি তাত ভৰাই থ'ব আৰু সেই তেতিয়া সেইটোৱে জাৰ্ণি ষ্টাৰ্ট সেই তাৰপৰা এখন গাড়ী পালোঁ তাৰপিছত এচিভ কৰিলোঁ অলপ মানুহে গম পোৱা হ'ল বিতুপনে গাড়ী পাইছে কাম কৰিছে তেনেকুৱাকৈ ষ্টাৰ্ট কৰি কৰি লাষ্টত মই বহুত কিবা ইঞ্চুৰেঞ্চো কৰিলোঁ পি এছ এল বুলি এটা কোম্পানীও কৰিলোঁ তেনেকুৱাকৈ জীৱনটো লাহে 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 আগবাঢ়িব ষ্টাৰ্ট কৰিলোঁ লাষ্টত মোৰ জীৱনলৈ আৰু কিছুমান সুযোগ সুবিধা আহিলে তেনেকুৱাকৈ ল'লো লৈ পিনি মই ভাবিলোঁ মাজতে সোধোঁ আপুনি গাড়ী চলাইছিলোঁ উইংগাৰ আছিল তাৰমানে উইংগাৰ মই দুহেজাৰ মানে ন মানত লৈছিলোঁ তেতিয়া উইংগাৰ মাৰ্কেটটো বিৰাট ভাল নতুনকৈ আহিছেহে উইংগাৰ মাৰ্কেটলৈ তেতিয়া মই ভাবিলোঁ কি এখন উইংগাৰ লোৱা যাওক কমচে কম উইংগাৰখন চলি থাকিলে দিনটো কিবা এটা আহি থাকিব এইখনো ছেকেণ্ড হেণ্ড উইংগাৰ লৈছিলোঁ ভাল উইংগাৰ আছিলে পালোঁ অলপ কমতে ল'লোঁ তাৰপিছত সেইখন উইংগাৰ লোৱাৰ পিছত উইংগাৰ মাৰ্কেটটো যেতিয়া ভাল দেখিলোঁ নিজে ড্ৰাইভ কৰিলোঁ নিজে তাৰপিছত হেণ্ডিমেনো হওঁ কেতিয়াবা গাড়ী বেগলৈ উঠি যাওঁ নিজৰ ছিটটো ব্লক কৰিলে এটা পেচেঞ্জাৰ কমি যায় পঞ্চাছ টকা এটা যদি বাঢ়ে তেতিয়াও বহুত পইচা বাছে তেনেকুৱাকৈ ওলমি ওলমি যোৱা ষ্টাৰ্ট কৰিলোঁ ডিব্ৰুগড় মেডিকেল যোৰহাট নগাঁও আহোঁ আৰু মোৰ উইংগাৰখন সেই তেতিয়া কি আছিলে এ চি উইংগাৰ আছিলে মেক্সিমাম মানে মাৰুৱৈ সম্প্ৰদায়ৰ মানুহ বা ফেনসকলে আহে ভাড়াত লয় তাৰপিছত আহিলোঁ উইংগাৰ ব্যৱসায়টো যেতিয়া ভাল আৰু যাওক অলপ পইচা আৰু পালোঁ গোটাই মেলি আৰু এখন উইংগাৰ ললো দিন ভাললৈ আহি আছে লাহে লাহে আহিছে ঘৰ বনোৱা ষ্টাৰ্ট কৰা নাই এতিয়া গ্ৰেছ মানে চোতালত টিঙৰ ৰভাৰ এখন দি দিলে তাতে গাড়ী ৰাখোঁ তাৰপিছত লাহে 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 ভাবিলোঁ উইংগাৰ লাইকে মাৰ্কেটটো লাহেকৈ মৰিবলৈ ষ্টাৰ্ট হৈ যাব মানে ষ্টাৰ বাছ আহিলে ট্ৰেভেলাৰ আহিলে লাহে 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 অলপ ইনকাম কমিলে আৰু মই যেতিয়া লৈছিলোঁ গৌৰীসাগৰত হয়তো উইংগাৰ দুখন তিনিখন আছিলে সেইটো সময় দিছে লাহে লাহে মোৰ এতিয়া ভাল দেখিলে আমাৰ অসমীয়া মানুহে হয়নে এই আমাৰ সেই এটা মেণ্টেলিটি আছে কাৰোবাক অকণমান দেখিছে অ ময়ো খুলো কাষতে খুলিলে তেনেকুৱাকে বিভিন্ন ধৰণৰ মানুহে আকৌ উইংগাৰ লবলৈ যেতিয়া ধৰিলে আগত তিনটা টিপ মাৰিলে যিটো পইচা বাচে এতিয়া এটা টিপ মাৰিবলৈ আকৌ কেতিয়াবা চিন্তা হৈ যায় তেতিয়া দেখিলোঁ নহয় এইভাগে বহুত চেলেঞ্জো আছে আৰু নিজক মানে লাইফটো দেখিছোঁ মানে চেহেৰা পাতিও বেয়া হৈছে টেনচনো আৰু কেতিয়াবা এক্সিডেণ্ট হ'লে নিজেই যাবলগীয়া হয় কিবা হয় বিক্ৰী কৰিলে উইংগাৰ বিক্ৰী কৰিম বিক্ৰী কৰা এটা ভাবি আছে যে বিক্ৰী কৰিম অপশ্যন কিবা এটা বিচাৰি আছিলোঁ অপশ্যন এটা বিচাৰি আছিলোঁ তেনেকুৱাতে তাৰেক চেলিং ইণ্ডাষ্ট্ৰিত আহিলোঁ জইন কৰিছিলে এতিয়া মই তাৰক চেলিং ইণ্ডাষ্ট্ৰি কেইবাটাও কৰিলোঁ বাট বিচাৰি থকা বস্তুটো পোৱা নাছিলোঁ লাষ্টত মোৰ আপ্লাইণ্ট আছিলে তেখেত বহুত ডাৰ্সেলিঙৰ ওপৰত মানে পাৰদৰ্শিতা আছে এচিভমেণ্টটো আছে তেখেতে মোক এটা ইনফৰ্মেশ্যন দিলে মই তেতিয়া আকৌ গুৱাহাটীত আছিলোঁ গুৱাহাটীত মোৰ ইণ্ডিগো গাড়ী এখনো আছিলে নিজে ভাড়া মাৰোঁ আৰু সেই এটা পৰিয়াল লৈ গুৱাহাটীত আহিছিলোঁ বিয়া এখন খাবৰ কাৰণে তেখেতে মোৰ উইংগাৰ কি কয় মোৰ মোৰ যিজন ছাৰ আছিল তেখেতৰ নাম হ'ল ডিব্ৰুগড়ৰ বাসিন্দা তেখেতো টিভিয়ে ওলাই থাকে উত্তম কুমাৰ চেতিয়া তেখেতে তেখেতৰ মোৰ লগত বহুত ক্ল'জ হয় ভাইটি হিচাপে ভাবে তেখেতে মোক ক'লে যে বিতুপন ভাল কোম্পানী এটা পাইছোঁ কৰিব লাগে বোলো ঠিক আছে ময়ো বিচাৰি আছিলোঁ ভাল কোম্পানী যদি আছে কৰোঁ মই বোলো মই গুৱাহাটীত আছো আপোনাক গৈ লগ কৰিম আৰু যদি ভাল হৈ কৰিম আৰু সেইটো কোনটো কোম্পানী সেইটো কৰি থকাটো আঠ বছৰ আগৰ আঠ বছৰৰ পৰা এইটো কোম্পানীৰ লগত আই লাইফ ষ্টাইল এম আই লাইফ ষ্টাইল মাৰ্কেটিং চেঞ্জ হৈছে লাহে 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 কিন্তু চেঞ্জ হৈছে মানে দুটামান বছৰ বহুত মানে জেলিলোঁ ভালকৈ জেলিছোঁ মানে কি হয় সেইটো সময়ত চাৰদা ৰ'জবেলি তেনেকৈ বিভিন্ন কোম্পানীবিলাক ধৰি লওক অসমৰ পৰা পইচা পাতি লুটপাত কৰিছে বা নাইকিয়া হৈ গ'ল আৰু বিভিন্ন মিডিয়াত ওলাই আছে পেপাৰ ভয় খোৱা হৈছিলে আৰু সেইটো সময়ত মই ৰিক্স কৰিছোঁ যে ডাইৰেক্ট চিলিং কৰিম মোক মই মাজতে সোধোঁ আপোনাক ডাইৰেক্ট চেলিং বস্তুটো হৈছে মই কৈ দিওঁ দৰ্শকৰ যে ডাইৰেক্ট চেলিং এইটো নহয় যে মাজত কোনোবাই এডভাৰটাইজ কৰিব ধৰক চেলিব্ৰিটিয়ে এডভাৰটাইজ কৰিব তাৰপিছত মানুহটো সেই বস্তুখিনি আহিব চেল হ'ব ডাইৰেক্ট চেলিঙত এইটো হয় কোম্পানীৰ পৰা ডাইৰেক্ট লৈ ডাইৰেক্ট পাব্লিকৰ ওচৰত যে ৰাইট সেইটোৱে হয়নে ৰাইট সেই বস্তুটোৱে মানে সেইটো আমেৰিকাতে ধৰক আজিৰ পৰা বহুত বছৰ আগত ছেভেণ্টি এইট ইয়াৰ্চ আমেৰিকা ষ্টাৰ্ট হৈছিলে ডাইৰেক্ট চেলিং ফাৰ্ষ্ট মাম শুনিছে চাগে তেনে এখন বহুত কোম্পানী আছে বাট সেই তেতিয়াৰ পৰা মানে যদি চোৱা যায় তেওঁলোকে সেই বজাৰ ব্যৱস্থাটো চেঞ্জ কৰিছিলে ডাইৰেক্ট চেলিং হ'ল মানে এখন বজাৰ ট্ৰেডিচনেলো এখন বজাৰ কিন্তু দুইখন বজাৰতে বস্তু পায় বাট দুইখন বজাৰত ভাজ এটা ডিফাৰেঞ্চ আছে দাম বস্তু কোৱালিটি আৰু ছেকেণ্ড থিং হ'ল ট্ৰেডিশ্যনেল মাৰ্কেটত এছাম বিশেষ মুষ্টিমে ব্য়ক্তি আমাৰ নিচিনা যিসকল গাঁৱত বাস কৰে সেইসকল সদায় কি হয় কাষ্টমাই গ্ৰাহক হৈ আছে আৰু গ্ৰাহক হৈ থকা হলে কেতিয়াও চান্স নাই যে ধনী হোৱা মই এটা কথা বুজি পাইছিলো যেতিয়া গ্ৰাহক হৈ থাকিলে কেতিয়াও ধনী হোৱা চান্স নাই জিৰ' বিক্ৰেতা হ'ব লাগিব আপুনি ছেলছমেন হ'ব লাগিব আৰু আজি পৃথিৱীত যদি বিল গেট যদি নাম্বাৰ ওৱান তেতিয়াহ'লে ছেলছ তেখেতৰ গোটেই ৱৰ্ল্ড ৱাইড ছেলছ যিকোনো প্ৰডাক্ট চেলচ কৰিবই লাগিব আৰু যদি যিমান কাষ্টমাৰ আছে সিমানেই ডাঙৰ ধনী মানুহ যাৰ যিমান কাষ্টমাৰ আছে বুজি পাইছে এতিয়া মই ভাবিলোঁ যে ডাইৰেক্ট চেলিং এটা ৱে হ'ব পাৰে মোৰ তলত মই বহুত কাষ্টমাৰ বনাব পাৰোঁ আৰু কাষ্টমাৰ যিহেতু হৈ থাকিলে মোৰ লাভ নহয় মই কাষ্টমাৰ বনালেহে যেতিয়া লাভ তেতিয়াহ'লে মই ডাইৰেক্ট চেলিঙত মই যদি আকোৱালি লওঁ কোনো বুজি নাপাওঁতে তেতিয়াহ'লে মোৰ ফিউচাৰ বাইট হ'ব মানে যিকোনো এটা বস্তু আনে বুজি পোৱা আগত আপুনি বুজি পাব লাগে মই আপোনাৰ লগত কথা পাতি মই এটা কথা বুজি পাইছোঁ আপুনি টাৰ্গেট এচিভ কৰাত আপুনি ৰজা মই আৰম্ভণি পোৱা যেতিয়া আপোনাৰ লাইফ ষ্টাইলটোত আমি দেখিলোঁ সেই তেতিয়াৰ পৰা এটা টাৰ্গেট আপুনি লয় সেই টাৰ্গেটটোত আপুনি যিমান সোনকালে পাৰে আপুনি এচিভ কৰিবলৈ চেষ্টা কৰে আৰু সেই টাৰ্গেট লোৱাৰ কাৰণে আপুনি গাড়ীখন পালে গিফ্ট হিচাপে টাৰ্গেট এচিভ কৰাৰ কাৰণে আজি আপুনি এগৰাকী সফল ব্যৱসায়ী সফল উদ্যোগী আপুনি মাৰ্চিডিছ কিনিছে আপুনি আৰু বাকীখিনি মই নকওঁ মই ফটোহে দেখুৱাম বাকীখিনি ত' এই গোটেই চেইঞ্জিংটো কিমান বছৰৰ ভিতৰত আহিলে আমাৰ চমু কৰিবলৈ গৈ আছোঁতে লাষ্ট ফ'ৰ ইয়ে ফ'ৰ ইয়ে লাষ্ট ফ'ৰ ইয়েৰ্চত এটা মানে দ্ৰুতগতিত এটা চেঞ্জিং আহিছে মানে মানুহে ডাইৰেক চেলিঙৰ সম্পৰ্কত এলাৰ্ট হৈছে বুজিবলৈ চেষ্টা কৰিছে যে ডাইক চেলিং এটা আনএমপ্লয়মেণ্টৰ এটা চ'ৰ্চ হ'ব পাৰে আৰু পৃথিৱীৰ আটাইতকৈ ডাঙৰ সমস্যাটো এতিয়া কোনো বন্দুক বাৰুত নহয় বুজি পাইছেনে নিবনুৱা সমস্যা আজি ভাৰতবৰ্ষত আটাইতকৈ ডাঙৰ সমস্যা অসমৰ আটাইতকৈ ডাঙৰ সমস্যা আজি ক'ভিডেতো আৰু ভয়ানক সমস্যাৰ সৃষ্টি কৰিছে হয়নে নহয় এই সমস্যাটো সমাধান কৰিবৰ কাৰণে চৰকাৰৰ ওচৰত বা বেচৰকাৰী কোনো সংস্থাপনৰ সংস্থা কোনো তাৰ ওচৰত নাই ব্যৱস্থা বাট এক্সে বৰ্গ এটাই ইণ্ডাষ্ট্ৰী আছে ডাইৰেক্সিলিং ইণ্ডাষ্ট্ৰী আপুনি মই সিজনে সিজনক ধৰ্ম নিৰ্বিশেষে শিক্ষা নিৰ্বিশেষে এইজ লিমিটেড নথকাকৈ

ইউজাৰ হিচাপে থাকে যাৰ নিডছ আছে এটা ড্ৰিম আছে যাৰ বনিবলৈ কিবা এটা হেঁপাহ আছে কিবা এটা কৰি দেখাবৰ কাৰণে মন আছে তেওঁলোকৰ তেওঁলোকে কাম কৰে ডাইৰেক্ট চেলিঙত আৰু মোৰ লগত তেনেকুৱা কাম কৰা মানুহ এক একো নহ'লেওতো চল্লিছ পঞ্চাছ হাজাৰ মানুহ কাম কৰি আছে আৰু মই আপোনাক আৰু এটা ইনফৰ্মেশ্যন দিব বিচাৰোঁ ডাইৰেক্ট চেলিং আজি মই ভাবোঁ আমাৰ উঠি অহা প্ৰজন্মৰ কাৰণে এটা বহুত ডাঙৰ অপশ্যন হ'ব পাৰে ইনকামৰ অপচন বা কেৰিয়াৰ হ'ব পাৰে যদি আপুনি চাই ডক্তৰো কৰি আছে ইঞ্জিনিয়াৰ কৰি আছে লয়াৰে কৰি আছে ষ্টুডেণ্টো কৰি আছে হাউচ ৱাইফ কৰি আছে বিভিন্ন ধৰণৰ ফিল্ডৰ মানুহ কৰি আছে হা তেন্তে তেওঁলোকে মোৰ নিচিনা মানুহজনৰ কাৰণে মোৰ ফুল টাইম এজন ব্যক্তিয়ে তেখেতৰ নিজৰ কিবা এটা ব্যৱসায় আছে বা কিবা এটা প্ৰফেশ্যনৰ লগত জড়িত আছে তেওঁ পাৰ্ট টাইম হিচাপে ইনকাম বহোৱা ৰাস্তা বেলেগ যদি চাই বেলেগ ৰাস্তাবিলাক পাই বন্ধ হৈছে আপুনি এই ডাইৰেক্সটো আপুনি ফুল টাইম হিচাপে ল'লে কেৰিয়াৰ হিচাপে লৈছোঁ আৰু বিশেষকৈ আন এমপ্লয়মেণ্ট এটা সমস্যা এটা দূৰ হৈছে ছেকেণ্ড হ'ল আৰু এটা সমস্যা আপুনি হয়তো আপোনাৰ দৃষ্টিগোচৰ হৈছে নিশ্চয় সেইটো হ'ল আণ্ডাৰ এমপ্লয়মেণ্ট এমপ্লয়মেণ্ট হৈ আছে বাট তাত ছেটিচফেকচন নাই নাই মানে আপুনি যিটো কোৱালিফিকেশ্যনৰ মানুহ

আৰু যেতিয়ালৈকে সেইটো এটা আপুনি কোৱা কথাটো যেতিয়ালৈকে আপুনি টাইম লিবাৰেচন কৰিব নোৱাৰিব তেতিয়াহ'লে ধনী নহয় আপুনি নিজৰ টাইমটো আনক দিয়াতকৈ আপুনি আনৰ টাইম যেতিয়ালৈকে কিনিব তেতিয়াহে আপুনি ধনী হ'ব হয়নে আজি যিমানবিলাক মাল্টি মিলিয়নিয়াৰ আছে বিলিয়নিয়াৰ আছে তেওঁলোকৰ তলত লাখ লাখ মানুহে কাম কৰে তেওঁলোক কোনোবা আজি বিল মানে ধৰি লওক যদি আপুনি চোৱা যায় আমাৰ ভাৰতৰ আটাইতকৈ ধনী মানুহ আজি ৰিলায়েঞ্চৰ

কাম কৰিম মানুহে আৰ্ণিং সুধিব নাপায় কিন্তু মই আপোনাক এইকাৰণেই আনিছোঁ যে আপোনাৰ পৰা আমি অকণমান হেৰি উদগনি পাব পাৰোঁ বা প্ৰেৰণা পাব পাৰোঁ মই সেইকাৰণে খোলাকৈ সুধিছোঁ আপোনাক আপোনাৰ আপুনি কেতিয়া কিনিলে দামী গাড়ীখন মই লাষ্ট চাৰিবছৰ সময়লৈ মই মাৰ্চিডিজ চিৰিয়েল এখন লৈছিলোঁ তাৰপিছত মই হাৰ জাৰ এখন ল'লোঁ তাৰপিছত আৰু সৰু সৰু গাড়ী কিবা কিবি লৈছিলোঁ ঘৰুৱা কাৰণে বা বেলেগ কিবা কাৰণে এনেই লাকজাৰিছ কাৰ হিচাপে মই আজি ছমাহৰ আগত এখন জাষ্ট লকডাউনৰ আগত তেতিয়া মই এখন অ' ডি এ ছিক্স ল'লোঁ অলম'ষ্ট ছেভেনটি লাক্সৰ ওচৰা চুৰি পৰে সেইখন এখন ল'লোঁ অলমষ্ট ইয়াৰ পৰা যিটো বিচাৰি আছিলে সেইটো পাইছোঁ আৰু যদি ইনকামৰ কথা কওঁ যে আজি ডেটত এনেকুৱা ক'ভিডৰ টাফ চিটুৱেশ্যনতো মানে ডাইৰেকশ্যনিঙে এটা পৰ্ভ কৰি দিছে যে আমি ইনকাম কৰিব পাৰোঁ আজি ডে'টত একো নলওঁ এটা হেণ্ডছাম ইনকাম কৰি আছোঁ মানে ধৰি লওক টেন লাখ চৰ ওপৰত পাৰ মান্থ মানে এভাৰেজ যদি কওঁ আৰু আপুনি কষ্ট কৰি থৈছিলে এটা সময়ত আৰু আজি ভগৱানে সেইখিনি আপোনাক আশীৰ্বাদ হিচাপে দিছে আৰু বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ আপোনাৰ আমাৰ ফালৰ পৰা কাজিৰঙাত আপুনি কিবা এটা কৰি আছে ইয়াৰ পৰা গৈ আকৌ কাজিৰঙাই গৈ আছোঁ কাজিৰঙা কাজিৰঙা গৈ আছোঁ কাজিৰঙাত মানে আমাৰ কোম্পানী এটা আৰ টি পি বুলি ট্ৰেইনিং প্ৰগ্ৰেম থাকে আমি ডিজাইন কৰিছিলোঁ এইটো কোম্পানীৰ এটা মেনেজমেণ্টৰে ডিজাইন হয় আমাৰ কোম্পানীৰ হাৰ্ভেষ্ট ছাকচেছ একাডেমী এটা ট্ৰেইনিং ছাপৰ্ট এণ্ড ছিষ্টেম আছে তেওঁলোকৰ বেনাৰতে আৰ টি পি বুলি এটা অনুষ্ঠান আছে আৰ টি পি ৰেচিডেঞ্চিয়েল ট্ৰেইনিং প্ৰগ্ৰেম দুদিনীয়া হয় মানে ৰাতিপুৱা দহটা বজাৰ পৰা পিছদিনা গধূলা ছটামান বজালৈকে সেই দুটা দিনত আমি এজন মানুহক ডাইৰেক্টছিলিঙৰ সম্পৰ্কত আৰু তেওঁ ছাক্সেছ কেনেকৈ হ'ব পাৰে এজন অৰ্ডিনেৰী পাৰ্চন এক্সট্ৰা অৰ্ডিনেৰী কেনেকৈ হ'ব পাৰে তাৰ ওপৰত বিশেষভাৱে আলোচনা হয় তাত ট্ৰেইনিং ছিষ্টেম হয় আৰু তাতে মোৰ আপ্লাইনো থাকে মেনেজমেণ্টৰ মানুহ থাকে ময়ো থাকোঁ আৰু মোৰো লগত আৰু বিশেষ ব্যক্তি থাকে মোৰ সমানে আৰু দুজন ব্যক্তিৰ ৰেংকত আছে আৰু দুজনমান আহিব গৈ আছে এজন সঞ্জয় বৰা বুলি তেওঁ যোৰহাটৰ তেখেত অলৰেডি এম বি এ কৰা বাইছ বছৰ বয়সতে ডাইৰেক্ট চিলিমান মোৰ লগত আহিছিলে তেওঁ তেতিয়া বাইছ বছৰত আহিছিলে কিনা চৌবিছ বছৰত আহিছিলে মোৰ ঘৰলৈ মাত্ৰ এশ টকা পইচা লৈ মোৰ ঘৰত আহিছিলে আজিৰ ডেটত তেখেতো অ' ডি কিউ ফাইভ বুক কৰিছে আৰু তেখেতো এটা ভাল ফ্লেটত থাকে মান্থলি ইনকাম তেওঁ একো নহ'লেও আঠ দহ লাখ টকা এতিয়া তেনেকুৱা বহুত মানুহ আছে ভাল ইনকাম কৰি আছে আৰু ফিউচাৰ বহুত ডাঙৰ ব্যৱসায় হ'ব গৈ আছে সেইকাৰণে মই আপোনাক আউ এটা ইনফৰ্মেশ্যন দিওঁ ডাইৰেক্ট ষ্টেণ্ডিং অলৰেডি ভাৰত চৰকাৰে ষোল্ল মানে দুহেজাৰ ষোল্ল চনৰ ন ছেপ্টেম্বৰত তেওঁলোকে গাইডলাইন পাছ কৰিছে ইউ জি চিৰ আণ্ডাৰত আহি এম বি এৰ এটা পাৰ্ট হ'ব সেইটো এটা শিক্ষা এটা মানে জগতৰ কাৰণে বহুত ডাঙৰ এটা ছেলছ আৰু ৰাইট যেতিয়া দেলহী ইউনিভাৰ্চিটিত থাৰ্ড চেমিষ্টাৰ ফৰ্থ ছেমিষ্টাৰ চলি আছে কৰ্ণাটক ইউনিভাৰ্চিটি অলপ দিনৰ আগত মই এখন বাতৰি কাকতত পাইছোঁ চলিনী ইউনিভাৰ্চিটি ওৱান অফ দ্য বেষ্ট ইউনিভাৰ্চিটি মানে এছিয়াৰ নাম্বাৰ টেনত আছে নেকি সম্ভৱতঃ ছলিনী ইউনিভাৰ্চিটি এতিয়া আপুনি পোষ্ট গ্ৰেজুৱেট মানে হেৰি কাৰণে আপোনাৰ ওৱান ইয়েৰ্ছ টু ইয়েৰ্ছ তেনেকুৱা থ্ৰী ইয়েৰ্ছৰ মানে তেনেকুৱা ডিপ্ল'মা ক'ৰ্ছ ষ্টাৰ্ট কৰিছিল ডাইক্সেলিঙৰ ওপৰ আহিবলগীয়া দিনত এইটো প্ৰত্যেকখন স্কুল কলেজত অলপ লাগু হ'ব গৈ আছে গতিকে ফিউচাৰ ইণ্ডাষ্ট্ৰি আৰু পাৰিলে নতুন প্ৰজন্মই ডাইৰেক্ট চেলিঙত আহিব পাৰে মই ডাইৰেক্ট চেলিঙৰ কোন কোম্পেনী বা কোন কি কৰি আছে মই সেইখিনি না নাযাওঁ বা যাব বিচৰা নাই ডাইৰেক্ট চেলিং এটা অপশ্যন হ'ব পাৰে সফল হোৱাৰ ক্ষেত্ৰত আজিলৈ বিদায় লওঁ আকৌ কেতিয়াবা লগ পাম আৰু এইখিনি সময় দিয়াৰ বাবে অশেষ ধন্যবাদ ধন্যবাদ আপোনাকো ধন্যবাদ জনাইছোঁ অসমবাসীকো ধন্যবাদ জনাইছোঁ সকলোকে মই আহ্বান জনাম ডাইৰেক্ট চেলিঙৰ প্ৰতি একো নহ'লেও ইউটিউবত গৈ আপুনি কিতাপ আছে বহুত ডাঙৰ ডাঙৰ কিতাপ আছে ভাল ভাল কিতাপ আছে ডাইৰেক্সেলিঙৰ ওপৰত তেনেকুৱাকৈ অধ্যয়ন কৰক ফিউচাৰ কিন্তু ইণ্ডাষ্ট্ৰি হয় আহিবলগীয়া দিনত এটা বমিং ইণ্ডাষ্ট্ৰী আমি সকলোৱে মিলি যদি আগবাঢ়ো অসমত নিবনুৱা সমস্যা হাণ্ড্ৰেড পাৰ্চেণ্ট আমি চল্ভ কৰিব পাৰিম মোক এটা কথা কওক আপোনাৰ এই সফলতাৰ আঁৰৰ ৰহস্যটো কি টাৰ্গেট নে আপোনাৰ বেলেগ কিবা আছে নাই নাই ৰিয়েলি হয় মানে মই যিটো কাম কৰোঁ হৃদয়ৰ পৰা কৰোঁ আৰু টুৱেণ্টি ফ'ৰ আৱাৰ্চ এফৰ্ট কৰোঁ সেইটোৱে হয়তো মানে সময় দিব লাগিব আৰু মই যেতিয়া দেখিছোঁ এটা বস্তু দেখিছোঁ যিমানবিলাক সফলতা ব্যক্তি আছে তেওঁলোকে কেতিয়াও ঘৰত থাকি সফলতা হোৱা নাই আমি কিতাপ পঢ়ে পঢ়ো পঢ়ো কিতাপ পঢ়োঁ ছাক্সেছৰ ওপৰত কিছুমান কিতাপ পঢ়োঁ আৰু বহুতো ট্ৰেইনিঙো লয় বিবেক বিন্দা বিবেক তেখেতৰ মই বহুত ফ'ল' কৰোঁ আৰু হৰ্ষবৰ্ধন জেন আমাৰ কোম্পানী দীপক বাজাজ আমাৰ কোম্পানী বহুত তেনেকুৱা হেৰি আছে তেওঁলোকৰ সফল কাহিনীবিলাক চাওঁ ইউটিউবত গৈ আৰু ডাইৰেক্ট চিলিঙৰ ওপৰত আপোনালোকে অলপ হ'লেও ষ্টাডি কৰক মিছাতে চেম ছিষ্টেম বা কিবা বিজনেছ বুলি আপোনালোকে ভুলতে এই পাৰ্টটোৰ পৰা আঁতৰি নাথাকিব শেষ কৰিম শেষ কৰিম এটা পইচাই আপুনি এনেকুৱা এটা অৱস্থা আহিছিল আপোনাৰ পত্নীৰ অলংকাৰো বিক্ৰী কৰিবলগীয়া হৈছিল হয়নে কথা হয়নে বাৰু হয় হয় কি কৈছিলোঁ হয় মই লাষ্ট সেই দুবছৰ জাষ্ট জেলিলো বুলি যে কৈছিলোঁ সেই দুবছৰৰ ভিতৰত মই বন্ধন পুত্ৰৰ লোন লৈছোঁ আৰ জি বি এনৰ লোন লৈছোঁ আই চি আই চি আই বেংকত দুবাৰকৈ সোণমাল বন্ধকত দিছোঁ নিজৰ ইণ্ডিগ' গাড়ীখন আছিলে মই টিম ডেভেলপ কৰিবৰ কাৰণে উইংগাৰকেইখন বিকি পিনি মই টিম ডেভেলপৰ কাৰণে লগালোঁ আৰু ইণ্ডিগ' গাড়ীখনো মই এটা সময়ত এনেকুৱা হৈছিলে টানিবৰ কাৰণে মানুহে মোক পিছা কৰি আছিলে মই সেইখন গাড়ীকে মানে এঘৰ এঘৰ মানুহক বন্ধকত দি এক লাখ টকা আনিছিলোঁ ছমাহ দিন তাত থাকিল গাড়ীখন ঘৰত মোক সোধে গাড়ীখন ক'ত থ'লে মই বাগান এখনত দি থৈছোঁ বুলি কওঁ সেই তেনেকুৱাকৈ ধৰি লওক ৰিস্কো লৈছিলোঁ আৰু মই এটা কথা যিমান ডাঙৰ ৰিস্ক ল'ব পৰা যায় সিমানে গ্ৰেইন পোৱা যায় জীৱন কি একচুৱেলী লাষ্ট লাষ্ট প্ৰশ্ন জীৱন এটা অমূল্য সম্পদ হয় এটা তাক যদি আপুনি যেনেধৰণে বিচাৰে তেনেধৰণে আপুনি বনাব পাৰে মই ভাবোঁ ধন্যবাদ জ্ঞাপন কৰিছোঁ থেংক ইউ শেষ কৰিছোঁ আৰু এয়া আছিল বিতুপন দাস ডাঙৰীয়া আৰু তেখেতৰ বোধেৰে জীৱন নিজৰ হাতত আছে আপুনি যেনেকৈ বিচাৰে তেনেকৈ আপুনি বনাব পাৰে আপুনি দুখীয়াও হ'ব পাৰে আপোনাৰ হাতত টকা নাথাকিব পাৰে কিন্তু আপুনি ক'ৰ প্ৰতিও হ'ব পাৰে এটা উদাহৰণ আপোনালোকৰ বাবে চাই থাকিব বাৰ্তালাপ এনে অনুষ্ঠানৰ বাবে ধন্যবাদ